উঠোতে যদি এনকে যায় এইটো কারণে অলমান অসুবিধা পাই আছো। ঠিক আছে, এটা কাম করো, আপনি উঠক ভাঙে নেকি, উঠক ভাঙে নেকি, ভাঙলে ভাঙ দে, উঠক না ভাঙা কথা একই নাই। এতিয়া মই ইফালে অলপমান লিক রাখছো, কারণ আমার পরিয়ালটো বেশি, আমার পরিয়াল বেশি কারণে যেনেবা এইটো এইটো খালতে পেলাই দিম আৰু, আমি পাই দি ফালে ইফালে এনেকে পেলাই দিম বুলি এইটো ভাবি আছো। তাৰমানে এইচা এইটো নতুন কৰিব লাগিব, এইটো কাটাং নাই এইটো হেৰি কৰিম, এইটো টেংকিটো টেংকিটো কৰিব লাগিব, সেইখিনি কৰিব লাগিব, এইটো এইটো চাওক, এই বস্তুটো ইহঁতে নতুনকৈ কৰিব, একদম খাটাং আৰু বিল নাপায়, এইটো গম পাইছে। আৰু আশা বাইদেউ আপুনি এইটো বস্তু নিজে অলপ চাই পেলাই এইটো মানে হেৰি কৰাব, গম পাইছেনে? টেংকি টেংকি ভাঙিব নালাগে তেতিয়াহ'লে, এইটো এইটো যেতিয়া বনাম যেতিয়া এইটো যেতিয়া বনাম তেতিয়াহ'লে এটা কাম কৰিম, এইটো ভাঙি দিওঁ, এটা ভাঙি দিওঁ। অঁ টেংকি ভাঙিব নালাগে, অঁ টেংকি ভাঙিব নালাগে, সেই এইটো ভাঙি মাটিটো তলত বহাই কামটো কৰিব লাগে। চা দুখীয়া মানুহ এইটো 3000 টকাৰ বস্তু হা, তাকে যদি এইটো পানী ঝৰাৰ লগে লগে গোটেই পানী ভৰ্তি হৈ গ'লে এইটো বেয়া হৈ যাব না, না এইটো বান্ধি ৰাখক, এইটো এইটোত খোপাটো দি ৰাখিব লাগে, এইটোত এইটোত মানে এটা ধান খেৰৰ হেৰি দিয়া মানে আমি কি কৈছে মিস্ত্ৰীয়ে কৈছে নহয় এনেকৈ কৈছে তাৰমানে চিধা বহাব লাগে, বেকা নহয়, আমি কৈছো নেক্সট এটা টেংকি বহাব চাওঁ চাগে, নাই সেইটো নালাগে বোলে। নহয় এটা কাম কর, সেইটো বস্তুটো এই এইটো বাৰু টেংকিটো এটা বাৰু বেলেগ কৰি কৰিব, এইটো নতুন কৰি ভাঙি বনাই দে, হ্যাঁ এই গোটেইটো ভাং, এইটো সেইটো আৰু এইটো কাম নহব, এইটো গম পাইছে নাই, এইটো কাম নাই এতিয়া হব নহয়, এইটো এইটো ভাঙি দিয়ে কি কৰে জানে, ভাঙি দিয়ে ভাঙা ভাঙা কাৰণটো এটা নাই, হেৰি নাই গম পাবনে, আপুনি মচলা দিছিলে নাই, এইটো মানে মাটি এনে মই প্ৰতি ঘৰে ঘৰে কৈছো, আপোনাৰ মাটিটো তাৰমানে হেৰি কৰিব, যেতিয়া ফাংচন গাঁঠি দিব 5 দিন পাছত মাটিত ভৰাই থব, মাটিত ভৰালে পানীখিনি মাৰিলে বস্তুটো বহি থাকিব, তাৰপিছত মিস্ত্ৰী আহি ধুনীয়া কৰি যাব, আৰু মিস্ত্ৰী সতৰ্কাই আহিব আপোনালোকৰ কাম ভাল নহ'ব, যে মিস্ত্ৰী আহিছে মাটি ভৰা নাই, সিহঁতে মাটি ভৰাই লগে লগে কৰি থৈছে, এই তলৰ মাটি যেতিয়া বহি গৈছে গতিকে এইটো নতুনকৈ ভাঙি পেলাই আকৌ বাইদেউ আপুনি নিজে আশাকৰ্মী হয়, গাঁওখনৰ আপুনি ধৰক এটা হেৰি সমাজকৰ্মী হয়, আপুনি নিজে এইটো নিজে চাব, কৈছো এঘৰটো ধুনীয়া বনাইছে, তাতে মই কাজিয়া লাগিছিলে বনাব দিছো, আৰু অলপমানো যদি মাটিটো খচি নিদিয়ে কেনেকে হ'ব, যে এনেকে মুচি থৈ গ'লে নহ'ব নহ'ব, গতিকে এই বস্তুটো আপুনি হেৰি কৰক, নতুনকে বনাওক, নতুনকে বনা হা, নাই নাই নহয় সেইটো নহ'ব, এই যে এটা কথা কি এনেকুৱা তই বিল নাপাবি কিন্তু, এইটো একদম খাটাং আৰু ভাই, বুলবুলক ক'ব লাগে যে তাক ভিজিট কৰিব দিব লাগে, এইটো বুলবুলক হেৰি নাহিলে নহ'ব, সি NGO হৈ পেলাই বেলেগ এটা ঠিকাদাৰ লগাই পেলাই কাম কৰিলে নহ'বতো, এইটো এতিয়া মই আৰু বাকীবিলাক হোৱা নাই, এটো হৈছে এটো হৈছে কি না আমিতো এইটো ভুল কামতো একোতো কৰিব যোৱা নাই, আমি কিয় অবাই নৰো যেতিয়া দৰকনি দৰকনি বেছি এইটো কাট আৰু এটা
আর এটা কি কলে মনে লাগছেন বাবু।